হয় চাওক, নিশ্চয়কৈ যিহেতু আমি পূৰ্বতে দেখুৱাইছিলোঁ যে লোকসভা নিৰ্বাচনৰ প্ৰাক্ষণত পুনৰ কা আন্দোলনৰ যি প্ৰসংগ, সেই প্ৰসংগ আহি পৰিছে আৰু বিশেষকৈ কা আন্দোলন মষিমূৰ কৰিবৰ কাৰণে ৰাজ্য চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু বিশেষকৈ যদি আমি চাওঁ তেনেহ'লে দেশৰ গৃহ মন্ত্ৰণালয়ে কাৰ যি বিধি, সেই বিধি প্ৰস্তুতৰ যি নিৰ্দেশাৱলী, সেই নিৰ্দেশাৱলী ইতিমধ্যে জাৰি কৰিছে আৰু বৰ্তমান আমি গুৱাহাটী মহানগৰীৰ যি পৰিৱেশ, সেই পৰিৱেশ আমি দেখুৱাইছোঁ। মোৰ পাছফালে আপোনালোকে দেখিছে বৃহৎ সমৰ সজ্জা এনেধৰণে সাজু কৰা হৈছে, অসম চৰকাৰৰ চৰকাৰে সাজু কৰিছে আৰু মোৰ পাছফালে আপোনালোকে যদি চায় তেনেহ'লে এনেদৰেই যি বৰুণ বাহন আৰু অগ্নি নিৰ্বাপক যি বাহিনী, বাহিনীৰ যি বাহন, সেই বাহিনীৰ বাহন এনেদৰেই সাজু কৰি থোৱা হৈছে। আৰু আমি যদি চাওঁ তেনেহ'লে 2019 চনৰ সেই কা আন্দোলনৰ যি ভয়াৱহতা, সেই ভয়াৱহতা যাতে পুনৰ নাহক, যে সেইবোৰ দিন, সেই দিন পুনৰ যাতে ঘূৰি নাহক তাৰ বাবে বিশেষভাৱে তৎপৰ হৈছে অসম চৰকাৰৰ গৃহ বিভাগ। আৰু গৃহ বিভাগে ইতিমধ্যে অসমৰ বিভিন্ন প্ৰান্তলৈ নীতি নিৰ্দেশাৱলী জাৰি কৰিছে, প্ৰতিখন থানালৈ নীতি নিৰ্দেশাৱলী জাৰি কৰিছে আৰু DGP জিপি সিঙে কেইবাটাও টুইট ইতিমধ্যে আমি ND24ৰ দৰ্শকসকলৰ আগত প্ৰকাশ কৰিছোঁ। আৰু বিশেষকৈ যদি আমি চাওঁ তেনেহ'লে গুৱাহাটী মহানগৰীৰ বিভিন্ন প্ৰান্তত বেৰিকেড, যিসমূহ বেৰিকেড, সেই বেৰিকেডসমূহ নিৰ্মাণ কৰি এনেদৰে যাতে গুৱাহাটী মহানগৰ এবাৰ প্ৰতিবাদ শূন্য কৰিব বিচাৰিছে ৰাজ্য চৰকাৰ। গতিকে আমি দেখুৱাইছোঁ এয়া জনতা ভৱনৰ সমুখভাগৰ পৰিৱেশ। এই পৰিৱেশ আপুনি চাওক কেনেধৰণে দীঘলীয়া এটা শাৰী এনেদৰে বেৰিকেডেৰে নিৰ্মাণ কৰা হৈছে জনতা ভৱনৰ সন্মুখত। আৰু বিশেষকৈ আমি যদি চাওঁ তেনেহ'লে বিগত বৰ্ষত কা আন্দোলনৰ বিভিন্ন প্ৰতিবাদকাৰী এই জনতা ভৱনৰ ফালে আগবাঢ়ি আহিছিল, কিন্তু এইবাৰ যাতে জনতা ভৱনলৈ আগবাঢ়ি আহিব নোৱাৰে তাৰ কাৰণে বিশেষ পদক্ষেপ গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। আৰু বিশেষকৈ কা আন্দোলনৰ যি প্ৰসংগ যেতিয়ালৈ আহি পৰিলে, আহি পৰাৰ পিছতে তৎপৰ হৈ পৰিছে বিভিন্ন দল সংগঠন আছোকে ধৰি 30 জনগোষ্ঠীয় যি সংগঠন, সেই সংগঠনসমূহে তেওঁলোকে যিসমূহ কাৰ আন্দোলন, সেই আন্দোলনসমূহ কেনেধৰণে কৰিব বা তেওঁলোকৰ স্থিতিসমূহ কি হ'ব তাকে লৈ তেখেতলোকে জৰুৰী বৈঠক কৰিছিলে। আৰু বিশেষকৈ যদি চাওঁ তেনেহ'লে আছোৱে আজিৰ দিনটোত তেওঁলোকে আন্দোলন ঘোষণা কৰিছিল, কিন্তু মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডাৰী পৰীক্ষা থকাৰ বাবে তেওঁলোকে আন্দোলন পিছুৱালে। অৰ্থাৎ 7 মাৰ্চৰ পৰা তেওঁলোকৰ যি বাইক ৰেলী বা আন্দোলন, সেই আন্দোলনসমূহ তেওঁলোকৰ আৰম্ভ হ'ব। গতিকে এটাই কথা আমাৰ স্পষ্ট যে আমি দৰ্শকসকলক ক'ব বিচাৰিছোঁ যে কা আন্দোলনৰ যি প্ৰসংগ, সেই প্ৰসংগ পুনৰবাৰ অসমত গা কৰি উঠিছে, উকমুকনি হৈছে। আৰু তাৰ বিপৰীতে যদি আমি চাওঁ তেনেহ'লে এই কা আন্দোলন প্ৰতিহত কৰিবৰ বাবে, প্ৰতিবাদকাৰীক ৰুধিবৰ বাবে সষ্টম হৈ আছে আৰক্ষী প্ৰশাসন। আৰু আৰক্ষী প্ৰশাসনৰ যিসমূহ বিষয়ববী আছে, শীৰ্ষ বিষয়ববী আছে, তেওঁলোকে বিভিন্ন আৰক্ষী প্ৰশাসনৰ এই বিষয়াসকলক ভাগ কৰি দিয়া হৈছে যাতে তেওঁলোকৰ যিসমূহ নিৰাপত্তা বা সুৰক্ষাৰ যিসমূহ দিশ, সেই দিশসমূহ যাতে ভালদৰে চোৱা চিতা কৰিব পাৰে। আৰু বিশেষকৈ অসমৰ বিভিন্ন জিলালৈ নীতি নিৰ্দেশনা দিয়া হৈছে। আৰু যদি আমি বিশেষকৈ চাওঁ তেনেহ'লে যিসমূহ সংগঠনৰ নেতা, সেই সংগঠনৰ নেতাসমূহকো এইবাৰ আৰক্ষীয়ে থানালৈ মাতি তেওঁলোকৰ পৰা লিখিতভাৱে লোৱা হৈছে যাতে এইবাৰ কা আন্দোলন তেওঁলোকে নকৰে। আৰু বিশেষকৈ যিসমূহ টায়াৰ দোকানী আছে, সেই টায়াৰ দোকানীসমূহকো কিন্তু তেওঁলোকে এনেদৰে টায়াৰ যাতে, পুৰণা টায়াৰ যাতে আন্দোলনকাৰীসকলক নিদিয়ে, সেই এনেসমূহ বিষয়সমূহ লৈ তেওঁলোকেও কিন্তু লিখিতভাৱে লৈছে। আৰু বিশেষকৈ আমি যদি চাওঁ গুৱাহাটী মহানগৰীৰ কমাৰ্চ পইণ্টেই হওক, ৰাজগড়েই হওক, শিলপুখুৰীয়ে হওক, উলুবাৰী, ভঙাগড়, GS ৰোডৰ বিভিন্ন স্থানত এনেদৰেই বাঁহৰ বেৰিকেড নিৰ্মাণ কৰা হৈছে। এয়া লোহাৰৰ বেৰিকেড আমি দেখুৱাইছোঁ, এই লোহাৰৰ বেৰিকেড এনেদৰে জনতা ভৱনৰ সমুখভাগত এনেদৰে সজাই ধৰা হৈছে। বিপৰীত ফালে আৰক্ষী বাহিনীৰ দিনৰ ভাগত আৰক্ষী বাহিনী গিজগিজাই আছে আৰক্ষী ভৱনৰ চাৰিওফালে। আৰু বিশেষকৈ যদি আমি চাওঁ পুৱাৰ ভাগতেই হওক বা আবেলি ভাগতেই হওক, গুৱাহাটী মহানগৰীৰ বিভিন্ন স্থানত CRPF বাহিনীয়ে হওক বা অসম আৰক্ষীৰ বিশেষ কামাণ্ডো বাহিনীয়ে এনেদৰে পথ সঞ্চালন কৰা আমি দেখিবলৈ পাওঁ। গতিকে এটাই কথা স্পষ্ট যে এইবাৰ কা আন্দোলন ৰুধিবৰ কাৰণে কিন্তু ৰাজ্য চৰকাৰে তৎপৰতা অৱলম্বন কৰিছে যাতে এইবাৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে যাতে এই কা আন্দোলন নহয় বা কা আন্দোলন ৰোধ কৰিব পাৰে তেনেধৰণে বিশেষ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। বিশেষকৈ আমি যদি চাওঁ তেনেহ'লে সংগঠনসমূহে কিন্তু ইয়াৰ নিজৰ স্থিতিত অলৰচৰ, কাৰণ কোনোপধ্যে তেওঁলোকেও এটা নিজৰ স্থিতিসমূহ ব্যাখ্যা কৰিছে যাতে এইবাৰ কা আন্দোলন তেওঁলোকে কৰিবই, কাৰণ অসমত কেতিয়াও কা বলবৎ কৰিবলৈ দিয়া নহ'ব। গতিকে এনেধৰণে কিছু প্ৰসংগ যথেষ্ট উত্থাপন হৈছে পাৰ্থ। গতিকে কা আন্দোলনৰ যি প্ৰসংগ, সেই প্ৰসংগক লৈ এতিয়া গুৱাহাটী মহানগৰীত কিন্তু এনেধৰণে তৎপৰতা দেখিবলৈ পাইছোঁ। বাঁহৰ বেৰিকেড নিশাৰ ভাগতে ট্ৰাকে ট্ৰাকে বাঁহ আনি, বাঁহৰ বেৰিকেড নিৰ্মাণ কৰি বিভিন্ন স্থানত তেওঁলোকে লগাইছে। গতিকে এইসমূহ যাতে তেওঁলোকৰ কা বিৰোধী আন্দোলন, সেই কা বিৰোধী আন্দোলন যাতে মষিমূৰ কৰিব পাৰে, ৰুধিব পাৰে, তেনেদৰে কিন্তু ব্যৱস্থা গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। কেমেৰাত ৰূপমে দেখাব, মোৰ সৈতে ৰূপম আছে। এনেদৰে জনভাৱনৰ সমুখ ভাগৰ পৰিৱেশ আমি সম্পূৰ্ণৰূপে সাজু হৈ আছে। আৰক্ষী প্ৰশাসন বৃহৎ বেৰিকেড স্থাপন কৰা হৈছে, লোহাৰ বেৰিকেড দিয়া হৈছে ঠায়ে ঠায়ে, আৰু কিছু কিছু ঠাইত বাঁহেৰে বেৰিকেড দিয়া হৈছে যাতে কোনো কাৰণতে এইবাৰ
হিংসাত্মক কাৰ্যসূচী ৰূপায়ণ কৰিব নোৱাৰে বা যিসমূহ ৰাজহুৱা সম্পত্তি আছে সেই ৰাজহুৱা সম্পত্তি যাতে প্ৰতিবাদকাৰীয়ে ধ্বংস কৰিব নোৱাৰে তাৰ বাবে সম্পূৰ্ণৰূপে সমৰ সজ্জাৰে ৰৈ আছে আৰক্ষী প্ৰশাসন। আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰা।